বন্ধু বান্ধৱী সকল, মানুহৰ জীৱনত যেনেদৰে সুখ আহে আৰু যায়, দুখ আহে আৰু যায়, ঠিক একেদৰেই মানুহৰ জীৱনলৈ বিপদ আহিব আৰু বিপদ যাব। ভগৱান শ্ৰীকৃষ্ণই কৈছিল যে এনে কোনো লোক নাই যাৰ জীৱনলৈ বিপদ অহা নাই। স্বয়ং ভগৱানে যেতিয়া মানুহৰূপে জন্মগ্ৰহণ কৰিছিল তেতিয়া তেওঁ বাৰম্বাৰ বিপদৰ সন্মুখীন হ'বলগীয়া হৈছিল। সেয়েহে ভগৱান শ্ৰীকৃষ্ণই কৈছিল যে যেতিয়া কিবা বিপদ আহিব তেতিয়া ভাগি নপৰিব, তাক মজবুত হাতেৰে দমন কৰা আৰু মুখামুখি হোৱাটো উচিত। আমি সদায় ভাবি থাকোঁ যে ভগৱানে মানুহ সৃষ্টি কৰিছে, কিন্তু মানুহৰ জীৱনত ইমান বিপদ কিয় আহে? এই বিষয়ত ভগৱান শ্ৰীকৃষ্ণই কৈছিল, এই জগত সংসাৰত প্ৰত্যেক জীৱকেই ভগৱানে সৃষ্টি কৰিছে। মনুষ্যও ভগৱানৰে সৃষ্টি আৰু প্ৰত্যেকজন মানুহৰ এক পৃথক পৃথক সত্তা থাকে আৰু এই সত্তা বিশেষেই মানুহে দুই ধৰণৰ কৰ্ম কৰে, সেয়া হৈছে সুকৰ্ম আৰু কুকৰ্ম। ভগৱান কৃষ্ণই আৰু কৈছিল, কৰ্মফলে মানুহক কেতিয়াও পিছত নেৰে, অৰ্থাৎ যেনে কৰ্ম তেনে ফল। জন্মা জন্মান্তৰেই মনুষ্যই কৰ্মফল ভোগ কৰি থাকিব, কিন্তু যেতিয়া বিপদ আহিব সেই বিপদৰ মুক্তিৰ বাবে নিশ্চিত পথ বিচাৰিব জানিব লাগিব। আৰু সেয়া হৈছে, যদি কোনো মনুষ্যই ভগৱানৰ চৰণত আশ্ৰয় গ্ৰহণ কৰে আৰু বিপদত ভগৱানৰ নাম বাৰে বাৰে লৈ কান্দে, তেতিয়া সেই মনুষ্য বিপদৰ পৰা মুক্তি লাভ কৰিব পাৰিব আৰু সেই মনুষ্যক কোনো বিপদে স্পৰ্শ কৰিব নোৱাৰে। লগতে কৈছিল, এই কলিযুগত কোনো মানুহৰ দুখ জ্বলা যন্ত্ৰণাৰ পৰা মুক্তি পাবলৈ একমাত্ৰ কৃষ্ণ নামহে মুক্তি দিব পাৰে। সেয়েহে যেতিয়াই বিপদত পৰিব তেতিয়াই ভগৱানক এনেদৰে স্মৰণ কৰাটো উচিত, হে প্ৰভু আপোনাৰ এই অধম সন্তানক বিপদৰ পৰা ৰক্ষা কৰক, যিমান বিপদেই নহওক কিয় ভগৱানে ৰক্ষা কৰিব। লগতে ভগৱানৰ গুণানুকীৰ্তন যিয়ে কৰে কোনো বিপদে তেওঁক একো কৰিব নোৱাৰে। ভগৱান শ্ৰীকৃষ্ণই আৰু কৈছিল, যি মনুষ্যই ভগৱানক বিশ্বাস কৰে আৰু যিয়ে ভগৱন্তৰ চৰণত আশ্ৰয় লয়, লগতে ভগৱানৰ গুণানুকীৰ্তন সদায় কৰে, তেওঁৰ জীৱনত কেতিয়াও বিপদ নাহে।